এবাৰ জোৰাবাটত নিশা বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে এখন ট্ৰাকৰ পৰা জব্দ হৈছে প্ৰায় 2 কোটি টকাৰ মূল্যৰ ড্ৰাগছ মণিপুৰৰ পৰা সৰবৰাহ কৰা হৈছিল ড্ৰাগছখিনি এই ঘটনা সন্দৰ্ভত তিনি ড্ৰাগছ সৰবৰাহকাৰী আটক কৰিছে আৰক্ষীয়ে ধৃত জাভেদ খান সেলিমউদ্দিন আৰু নাজিৰ আহমেদ জোৰাবাটত নিশা বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰাৰ খবৰ আমি জনাইছো এখন ট্ৰাকৰ পৰা জব্দ হৈছে প্ৰায় 2 কোটি টকা মূল্যৰ ড্ৰাগছ মণিপুৰৰ পৰা সৰবৰাহ কৰা হৈছিল ড্ৰাগছখিনি ঘটনা সন্দৰ্ভত তিনি ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে তেওঁলোক হল জাভেদ খান সেলিমউদ্দিন আৰু নাজিৰ আহমেদ কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ জিলাৰ কৃষকৰেই হাহাকাৰ গোলাঘাটৰ ধনখিনি মহকুমাত এইবাৰ খৰাং কৰা দেখা গৈছে খৰাঙৰ সমান্তৰালকৈ খালি ধানৰ কঠিয়াত লাগিছে অচিন পোক অচিন পোকে থান বান কৰিছে কৃষকৰ সপোন খৰাঙে মাধুমাৰ সুধোৱা কৃষকে পানী সিঁচি পৰা কঠিয়া এতিয়া খাই তহিলং কৰিছে অচিন পোকে গোলাঘাট জিলাৰ বৰপথাৰৰ মিৰিগাঁৱৰ খালি ধানৰ কঠিয়াতলিত পোকে এফালৰ পৰা বিনষ্ট কৰিছে বহু কষ্টৰে পানী সিঁচি পৰা কঠিয়াসমূহ বিভিন্ন ধৰণৰ দৰৱ প্ৰয়োগ কৰিও কৃষকে সুফল লাভ কৰা নাই উপায়হীন হৈ পৰিছে কৃষকসকল কিন্তু কৃষকক সকাহ দিয়াৰ আহৰি নাই বিয়াগম কৃষি বিভাগৰ বিষয়া কৰ্মচাৰী নিজ জিলাৰ কৃষকৰ এই দুৰৱস্থাৰ যেন খবৰেই পোৱা নাই কৃষিমন্ত্ৰী অতুল বৰাই সেয়েহে উপায়হীন হৈ দুৰ্ভোগীয়া কৃষকসকলে অচিন পোকৰ পৰা ৰক্ষা কৰিবলৈ সংবাদ মাধ্যমৰ জৰিয়তে কৃষি বিভাগৰ পৰা বিচাৰিছে সহায় বগা বগা হৈছে পোকটো ডাঙৰ ডাঙৰ বহুত দৰৱ মাৰিছোঁ আপোনাৰ ভাল কৰিব পৰা ৰূপাৰ মাৰিছোঁ আৰু কি আছিলে আপোনাৰ অনুকৰণ মাৰিছোঁ হ'লেও ভাল কৰিব পৰা নাই 10-15 দিন আগতে কঠিয়াত ৰঙা ৰঙা হৈ পেলাই গোটেই গেলিবলৈ ধৰিছিলে এগ্ৰিকালচাৰ বিভাগৰ পৰা দৰৱ দি ভালো হৈছিলে স্প্ৰে কৰি এতিয়া আকৌ কঠিয়াত এনেকুৱা বেমাৰ হৈছে যে বগা বগা পোক হৈ গোটেই পাতত মেৰিয়াই ধৰিছে পোকটো মানে পাতৰ ভিতৰতে লাগি থাকে সেয়েহে এগ্ৰিকালচাৰ বিভাগক অনুৰোধ জনাইছোঁ যে অতি তৎকালীনভাৱে এই বেমাৰৰ পৰা যে আমাক পৰিত্ৰাণ পাবৰ বাবে উপায় দিয়ে যেন